Hello everyone! মই সুদেশনা শইকীয়াই আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোক সকলোৰে হয়তো প্ৰিপাৰেশ্যন ভালে চলি আছে। আমি অহা অলপ দিনৰ পৰা DHSৰ আহিবলগীয়া যোনটো DHSৰ এক্সাম হ'ব তাৰ কাৰণে PYQ খিনি ডিছকাছ কৰি আছিলোঁ। অলৰেডি ইয়াৰ বহুতকেইটা পাৰ্ট আহি গৈছে, 17টা পাৰ্ট টোটেল আহিছে। আজি আমি ইয়াৰ পাৰ্ট 18টো ডিছকাছ কৰিম। এই পাৰ্টটো হৈছে 2019ত যোনখন ফিল্ড ৱৰ্কাৰৰ কাৰণে এক্সাম পাতিছিলে পজিশ্যনটোৰ কাৰণে, ফিল্ড ৱৰ্কাৰ পজিশ্যনটোৰ কাৰণে, তাৰ এইটো ছেকেণ্ড পাৰ্টটো মানে কুৱেশ্যন 26ৰ পৰা ডিছকাছ কৰিম। এই কুৱেশ্যন পেপাৰখন টোটেল 100টা কুৱেশ্যন আছিলে। চ' তাৰ ফাৰ্ষ্ট 1ৰ পৰা 25লৈকে ইয়াৰ আগৰ পাৰ্টটো ডিছকাছ কৰা হ'ল। আজি পাৰ্টটোত আমি কুৱেশ্যন নম্বৰ 26ৰ পৰা ডিছকাছ কৰিম। আপোনালোকে যাতে এই ভিডিঅ'খিনি অতি সোনকালে পায় তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি ল'বলৈ খালি নাপাহৰিব। আজি আহকচোন কুৱেশ্যন নম্বৰ 26ৰ পৰা ডিছকাছ কৰোঁ। দ্য গভৰ্ণৰ অফ ইণ্ডিয়ান ষ্টেটছ ইজ এপইণ্টেড বাই, কৈছে যে গভৰ্ণৰকনো কোনে এপইণ্ট কৰে ইণ্ডিয়াত। The Speaker of the State Legislative Assembly, the President of India, the Chief Justice of India, the Speaker of the Lok Sabha. So, মনত ৰাখিব গভৰ্ণৰ কোনে এপইণ্ট কৰে? The President of India. Option number B is correct. Next question number 27. Who wrote the book A Tale of Two Cities? কৈছে যে A Tale of Two Cities নামৰ বুকখন কোনে লিখিছে? চাৰ্লছ ডিকেন্স, লুইচ কেৰল, থমাছ হাৰ্ডি এণ্ড জৰ্জ বাৰ্নাৰ্ড শ্ব। চ' ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব? চাৰ্লছ ডিকেন্স। অপশ্যন নম্বৰ এ ইজ কাৰেক্ট। আৰু তেওঁ এই বুকখন কেতিয়া পাব্লিছ হৈছিলে? 1859ত। এখন পপুলাৰ বুক হয়, নামটো মনত ৰাখিব। আৰু অসমীয়াৰ বুকবিলাকৰ কথাও ইয়াত আহে যে আছামিজ বুকছ এণ্ড অথৰ্ছ। তো তাৰ ওপৰত এটা ডেডিকেটেড ভিডিঅ' অলৰেডি বনাই থোৱা আছে, আপোনালোকে সেই ভিডিঅ'টো ৰিফাৰ কৰিবলৈ নাপাহৰিব। মই ডেছক্ৰিপশ্যন বক্সত তাৰ লিংকটো দি দিম। নেক্সট কুৱেশ্যন নম্বৰ 28. সুব্ৰত কাপ ইজ প্লেড ফৰ, কৈছে যে সুব্ৰত কাপ কোনটো খেলত পতা হয়? ফুটবল, ক্ৰিকেট, হকী, বেডমিণ্টন। চ' এইটো কিহৰ কাৰণে পতা হয়? ফুটবল কাপ। ফুটবলৰ কাৰণে, মানে ফুটবল স্পৰ্টছৰ কাৰণে সুব্ৰত কাপ ৰিলেটেড হয়। তেনেকৈ ক্ৰিকেটৰ কাৰণে যেনেকৈ ৰঞ্জী ট্ৰফি, হকীৰ কাৰণে হয়, বেডমিণ্টনৰ কাৰণেও হয়। আপোনালোকে এইখিনি ভালদৰে পঢ়ি থাকিব। এই কুৱেশ্যনবিলাক বহুত আহিবলৈ দেখা পোৱা যায়। Next question number 29. The place where cycling competition is held is called, কৈছে যে cycling competition, চাইকেল চলোৱা কম্পিটিশ্যন য'ত পাতে সেই ঠাইটুকুৰাক কি বুলি কোৱা হয়? কোৰ্ছ, ৰিং, ভেল'ড্ৰম এণ্ড ফিল্ড। চ' মনত ৰাখিব তেওঁক কি বুলি কোৱা হয়? ভেল'ড্ৰম। অপশ্যন নম্বৰ চি ইজ কাৰেক্ট। চাইকেল য'ত কম্পিটিশ্যন পতা হয় তেওঁক কি বুলি কোৱা হয়? ভেল'ড্ৰম। আৰু কোৰ্ছ কি হয়? গল্ফৰ কাৰণে। গল্ফ য'ত খেলে তাক আমি কি বুলি কওঁ? গল্ফ কোৰ্ছ। ৰিং আপোনালোকৰ যোনবিলাক বক্সিং হয়, বক্সিঙৰ ৰিং থাকে, সেইবিলাকৰ কি হয়? বক্সিঙৰ ক্ষেত্ৰত ৰিং ইউজ কৰা হয়। আৰু ফিল্ডটো আপোনালোকে গম পায়, ফুটবল, ক্ৰিকেট আদি ক্ষেত্ৰত আমি কি ইউজ কৰোঁ? ফিল্ড। নেক্সট কুৱেশ্যন নম্বৰ 30. হুৱেৰ ইজ দ্য বাৰাবাটী ষ্টেডিয়াম চিটুৱেটেড? বাৰাবাটী ষ্টেডিয়ামনো ক'ত আছে সুধিছে? ভুৱনেশ্বৰ, কানপুৰ, কটক এণ্ড মুম্বাই। চ' ইয়াৰ কোনখন ঠাইত আছে আপোনালোকে ক'ব পাৰিবনে? এইখন হৈছে কটক, উৰিষ্যা। কটক উৰিষ্যাত আছে। আৰু এইবাৰৰ কাৰণে ষ্টেডিয়াম এখন বহুত ইম্পৰ্টেণ্ট হৈছে, আৰু সেইখন হৈছে যে ওমেন্স ৱৰ্ল্ড কাপ ক'ত পতা হৈছিলে? মুম্বাইৰে হয়। কোনখন হয় আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব। নেক্সট কুৱেশ্যন নম্বৰ 31. হু ৱাজ দ্য ফাৰ্ষ্ট মেন টু গ' ইন টু স্পেচ? কৈছে যে কোনজন মানুহে প্ৰথমবাৰৰ কাৰণে স্পেচলৈ গৈছিলে? ভেলেণ্টিনা টেৰেস্কোভা, ইউৰি গেগৰিন, এলেক্সেই লিঅ'নভ এণ্ড নীল আৰ্মষ্ট্ৰং। চ' ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব? ইউৰি গেগৰিন। আৰু তেওঁ কিমানত গৈছিলে? 1961ত। 1961ত গৈছিলে। অপশ্যন নম্বৰ বি ইজ কাৰেক্ট। আৰু ভেলেণ্টিনা টেৰেস্কোভা কি আছিলে? ফাৰ্ষ্ট ওমেন ইন টু স্পেচ। এওঁ কোন আছিলে? ফাৰ্ষ্ট ওমেন ইন টু স্পেচ। স্পেচলৈ যোৱা প্ৰথমগৰাকী মহিলা আছিলে। আৰু এলেক্সা লিঅ'নভ কোন আছিলে? তেওঁ আছিলে ফাৰ্ষ্ট টু কণ্ডাক্ট দ্য স্পেচ ৱাক। তেওঁ ফাৰ্ষ্ট আছিলে স্পেচ ৱাক কৰা। ফাৰ্ষ্ট টু কণ্ডাক্ট স্পেচ ৱাক। আপোনালোকে এই বস্তুখিনি ভালদৰে নোট কৰি যাব। এইখিনি আপোনালোকৰ পিছৰ ৰিভিজনৰ ক্ষেত্ৰতো সহায় কৰিব। আৰু নীল আৰ্মষ্ট্ৰং কোন আছিলে? যোনে ফাৰ্ষ্ট মুনত লেণ্ড কৰিছিলে বা মুনত ৱাক কৰিছিলে। ফাৰ্ষ্ট টু ৱাক অৰ লেণ্ড অন মুন। কেতিয়াবা হয়তো ইউৰি গেগৰিনৰ কথা নুসুধি বাকী কেইজনৰ কথাও সুধিব পাৰে, তো আপোনালোকৰ সুবিধা হ'ব। নেক্সট কুৱেশ্যন নম্বৰ 32. হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন টু কংকাৰ দ্য মাউণ্ট এভাৰেষ্ট? মাউণ্ট এভাৰেষ্ট ফাৰ্ষ্ট কোনে গৈছিলে? মহিলা কোনগৰাকী গৈছিলে সুধিছে। আৰতি প্ৰধান, বেচেন্দ্ৰী পাল এণ্ড জুংকো টেবে। চ' ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব? জুংকো টেবে। অপশ্যন নম্বৰ চি ইজ কাৰেক্ট। আৰু তেওঁ কেতিয়া গৈছিলে? 1975ত। মনত ৰাখিব।
এইটো কাৰণ গোটেই ৱৰ্ল্ডৰ ভিতৰত ফাৰ্ষ্ট ওমেন হৈছে আৰু যদি ইণ্ডিয়াৰ ক্ষেত্ৰত ফাৰ্ষ্ট ওমেন হ'লে তেওঁ তেতিয়া কোন হ'ব বেচেণ্ড্ৰী পাল তেতিয়া হ'ব এইটো ফাৰ্ষ্ট ইণ্ডিয়ান ওমেন নেক্সট কুৱেশ্যনটো দিছে কুৱেশ্যন নম্বৰ 33 হোৱাট ইজ দ্য অল্ড নেম অফ এইটো চাওক আপোনালোকৰ একচুৱেলি মানে প্ৰিণ্টিংটো অলপ বেয়া হৈ গ'ল এইটো হৈছে কোজিকোড KOJHIKODE কালিকাট কোচিন পণ্ডিচেৰী মাদ্ৰাছ চ' কাক কোৱা হয় কালিকাটক অপশ্যন নম্বৰ এ ইজ কাৰেক্ট নেক্সট দিছে কুৱেশ্যন নম্বৰ 34 হুইচ অফ দ্য ফলোয়িং ইজ দ্য ডেট ফৰ অবজাৰ্ভিং হিৰোশ্বিমা ডে কৈছে যে হিৰোশ্বিমা ডে কেতিয়া পতা হয় 10th of December 14th of November 5th of September and 6th of August চ' মনত ৰাখিব হিৰোশ্বিমা ডে কেতিয়া পতা হয় 6th of August চ' হিৰোশ্বিমা ডে একচুৱেলি কিয় পাতে এই দিনাখনেই হিৰোশ্বিমাত কি কৰা হৈছিলে বোম দিয়া হৈছিলে আৰু সেই বোমটোৰ নামটো কি আছিলে মনত ৰাখিব 6th of আগষ্টত হৈছিলে হিৰোশ্বিমা ডে আৰু তাত যোনটো বোম দিয়া হৈছিলে এটম বোম আৰু তাৰ নামটো কি হয় লিটল বয় কেতিয়াবা আহিব পাৰে বোমটোৰ নাম কি আছিলে লিটল বয় আৰু ইয়াৰ 3 দিন পিছতে মনত ৰাখিব 9th of Augustত হৈছিলে নাগাসাকিত যোনটো বোম দিছিলে আৰু তাক কি বুলি কোৱা হয় নাগাসাকি ডে বুলি কোৱা হয় আৰু তাত যোনটো বোম দিছিলে এটম বোম তাৰ নামটো আছিলে ফেটমেন মনত ৰাখিব কেতিয়াবা মানে বোমগিটাৰ নামো আহিব পাৰে নেক্সট কুৱেশ্যন নম্বৰ 35 হোৱাট ইজ দ্য পাৰ্লিয়ামেণ্ট অফ ৰাছিয়া কল ৰাছিয়াৰ পাৰ্লিয়ামেণ্টক কি বুলি কোৱা হয়নো সুধিছে ডুমা ডাইট কংগ্ৰেছ এণ্ড নেছেট চ' ৰাছিয়াৰ পাৰ্লিয়ামেণ্টক কোৱা হয় ডুমা অপশ্যন নম্বৰ এ ইজ কাৰেক্ট ইয়াৰ লগতে মই বাকীখিনিও কৈ থওঁ ডাইট কাৰ পাৰ্লিয়ামেণ্টক কোৱা হয় জাপানৰ পাৰ্লিয়ামেণ্টক ডাইট বুলি কোৱা হয় কংগ্ৰেছ কাক কোৱা হয় USA যোনটো পাৰ্লিয়ামেণ্ট তাক কি বুলি কোৱা হয় কংগ্ৰেছ আৰু নেছেট কোৱা হয় ইজৰাইলৰ যোনটো পাৰ্লিয়ামেণ্ট তাক কোৱা হয় নেছেট কাৰণ ইজৰাইল বহুত এতিয়া চৰ্চাত আছিলে যুদ্ধৰ কাৰণে চ' ইজৰাইলৰ কেতিয়াবা আহি যাব পাৰে ইজৰাইলৰ পাৰ্লিয়ামেণ্টক কি বুলি কোৱা হ'ব নেছেট নেক্সট কুৱেশ্যন নম্বৰ 36 এইডোখৰ পৰা ইংলিছ ছেকশ্যনটো ষ্টাৰ্ট হৈছে দ্য চিনোনম অফ লেভিছ ইজ চিনোনম মানে কি আছিলে ছেইম মিনিঙৰ ৱৰ্ড এটা বিচাৰি উলিয়াব লাগে কি লেভিছ মানে কি লাক্সাৰিয়াছ বা ৰিচ ধনী মানে যিটো চ' ইয়াৰ ছেইম মিনিঙৰ কি হ'ব ডাৰ্টি যিটো নহয় লেতেৰা স্মল সৰু সেইটো হ'ব নোৱাৰে এক্সট্ৰাভেগেণ্ট আৰু শ্ল' চ' ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব এক্সট্ৰাভেগেণ্ট অপশ্যন নম্বৰ চি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন নম্বৰ 37 দ্য এণ্টিনম অফ এলিগেণ্ট ইজ এণ্টিনম মানে আকৌ কি আছিলে অপজিট মিনিঙৰ ৱৰ্ড ক'বলৈ কৈছে এলিগেণ্টৰ বিউটিফুল ট্ৰিকি টাইডি ক্ৰুড চ' ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব ক্ৰুড অপশ্যন নম্বৰ ডি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন নম্বৰ 38 কমপ্লিট দ্য ফলোয়িং ইংলিছ প্ৰভাৰ্বটো কমপ্লিট কৰিবলৈ কৈছে ইউ কেন জাজ এ বুক বাই ইটছ ডেছ পেজেছ থিকনেছ কভাৰ আৰু এটা অপশ্যন আছে বাট এই তিনিটা অপশ্যন চাই আপোনালোকে গম পাব পাৰে কি হৈছে ইউ কেন জাজ এ বুক বাই ইটছ কভাৰ মানে আমি কভাৰটো চাই বুকখন জাজ কৰিব নোৱাৰোঁ মানে কি মানুহ এজনক ফাৰ্ষ্ট এবাৰ দেখা পিছতে বা মানুহ এজন বা কিবা এটা বস্তু প্ৰথমবাৰ দেখি আমি তাক জাজ কৰিব নোৱাৰোঁ কেনেকুৱা হ'ব নেক্সট কুৱেশ্যন নম্বৰ 39 হোৱাট ইজ দ্য অপজিট জেণ্ডাৰ অফ কব অপজিট জেণ্ডাৰ কি হয় সুধিছে কবৰ এতিয়া ফাৰ্ষ্টে আমি কব মানে কি হয় জানিব লাগিব কি হ'ব কব হৈছে শ্বান মেল শ্বানক কি বুলি কোৱা হয় কব বুলি ইয়াৰ অপজিট মানে ফিমেল জেণ্ডাৰ কি হ'ব সুধিছে চ' পেন ড' ইউ চ' ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব পেন অপশ্যন নম্বৰ বি ইজ কাৰেক্ট ফিমেল শ্বানক কোৱা হয় পেন বুলি আপোনালোকৰ এই অপজিট জেণ্ডাৰখিনিৰ ওপৰত এটা ভিডিঅ' অলৰেডি বনাই থোৱা আছে আৰু এই ভিডিঅ'টো মোৰ চেনেলত গৈ লৈ পিনি আপোনালোকে চাব পাৰিব এই ভিডিঅ'টো চাই ল'ব আপোনালোকে বাকী সকলোখিনি ডিটেইলছত জানিব পাৰিব আৰু এটা ভিডিঅ' আপোনালোকৰ কাৰণে যথেষ্ট হ'ব যে আপোনালোকে গোটেইখিনি মনত ৰাখি যাব পাৰে নেক্সট কুৱেশ্যন নম্বৰ 40 দিছে কমপ্লিট দ্য ফলোয়িং চেণ্টেন্স কাৰেক্ট ডিটাৰমিনাৰ বহাবলৈ কৈছে ডেছ এডুকেটেড পাৰ্চন শুড ন' হাউ টু ৰাইট ক্লিয়াৰলি কৈছে যে এডুকেটেড মানুহে মানে পঢ়া শুনা মানুহে কি হয় কেনেকৈ ক্লিয়াৰলি লিখিব লাগে জানিব লাগে মেনি মষ্ট এভৰি চাম চ' কিছুমান পঢ়া শুনা মানুহে হয় জানো নহয় সকলো পঢ়া শুনা মানুহে জানিব লাগে যে কেনেকৈ ক্লিয়াৰলি লিখিব লাগে চ' কি হ'ব এভৰি এডুকেটেড পাৰ্চন শুড ন' হাউ টু ৰাইট ক্লিয়াৰলি অপশ্যন নম্বৰ চি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন নম্বৰ 41 ইয়াত দিছে কমপ্লিট দ্য ফলোয়িং চেণ্টেন্স ইউজিং দ্য কাৰেক্ট প্ৰিপজিশ্যন বহাবলৈ কৈছে হি ইজ ডেছ হলিডে আনটিল ফ্ৰাইডে কৈছে যে হি হলিডে মানে কি বন্ধত আছে আনটিল ফ্ৰাইডে অন ইন বাই আণ্ডাৰ চ' কি হ'ব অন হলিডে হি ইজ অন হলিডে আনটিল ফ্ৰাইডে অপশ্যন নম্বৰ এ ইজ কাৰেক্ট নেক্সট কুৱেশ্যন নম্বৰ 42 হোৱাট ইজ দ্য প্লুৰেল অফ পাৰ্চন মানে বহুবচন কি হ'ব পাৰ্চন মানে এজন তেতিয়াহ'লে কি হ'ব প্লুৰেল ফৰ্ম পাৰ্চনাছ
personal, crowd, people. So ইয়াৰ correct answer কি হ'ব people. Option number D is correct. Next is a question number 43. What is the superlative of dry? Superlative form to কি হ'ব সুধিছে dry. Dry মানে কি হয় শুকান. So ইয়াৰ superlative কি হ'ব driest, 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 driest. Actually গোটেইখিনি driest আছে but spelling টো অলপ খেলিমেলি আছে. So ইয়াৰ correct answer কি হ'ব DRIEST, driest. Option number B is correct. Next question number 44. Complete the following idiom. Idiom to complete কৰিবলৈ কৈছে raining dash, hail and storm, free and fair, down and under, cats and dogs. So your correct answer কি হ'ব cats and dogs. Option number D is correct. Raining cats and dogs মানে কি actually raining heavily. ইয়াৰ মিনিংটো কি আপোনালোকে লিখি যাব raining heavily. আৰু এনেকুৱাবিলাক আইডিয়মৰ এটা প্ৰপাৰ আইডিয়মৰ ওপৰত এটা ভিডিঅ' আনিব লাগে যদি মোক কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব আৰু লগে লগে চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি যাবলৈ নাপাহৰিব লগতে আপোনালোকৰ কোনোবা বন্ধুবৰ্গই যদি পৰীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন চলাই আছে তেওঁলোকৰ লগতো চেনেলটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব নেক্সট কুৱেশ্যন নম্বৰ 45 হোৱাট ইজ দ্য এডভাৰ্ব ফৰ্ম অফ এডজেক্টিভ ফাষ্ট এডভাৰ্ব ফৰ্মটো কি হ'ব সুধিছে ফাষ্টৰ ফাষ্টলি ফাষ্টাৰ ফাষ্টেষ্ট ফাষ্ট চ' একচুৱেলি ইয়াৰ এডভাৰ্ব ফৰ্মটো কি থাকিব ফাষ্টে থাকিব অপশ্যন নম্বৰ ডি ইজ কাৰেক্ট Next question number 46. Complete the following proverb. Beggars can't be. কি কৈছে যে যোনখন ভিক্ষাৰীসকল কি হ'ব নোৱাৰে ৰিচ হেপিয়াৰ টিচাৰ চুজাৰ চ' বেগাৰ্ছ কান বি কি হ'ব চুজাৰ্ছ অপশ্যন নম্বৰ ডি ইজ কাৰেক্ট মানে যদি ভিক্ষাৰী হয় তেওঁলোকে যি পায় সেইটোৱে লৈ ল'ব লাগে তেওঁলোকে আকৌ চুজ কৰিব পৰা সক্ষমতাটো নাথাকে তেওঁৰ ওচৰত নেক্সট কুৱেশ্যন নম্বৰ 47 হোৱাট ইজ দ্য য়ং ওৱান অফ ইগল কল য়ং ওৱান মানে কি সৰু পোৱালিটোক কি বুলি কোৱা হয় ইগলৰ চ' ইয়াৰ কাৰেক্ট এনচাৰ কি হ'ব ইগলেট অপশ্যন নম্বৰ বি ইজ কাৰেক্ট আৰু য়ং ওৱানছৰ ওপৰতো এটা ভিডিঅ' অলৰেডি বনাই থোৱাই আছে এই একচুৱেলি DHS DME এনেকুৱা কম্পিটিটিভ এক্সামবিলাকত যেনেকুৱা এইবিলাক কুৱেশ্যন আহে যে ইংলিছৰ ইয়াৰ পূৰা এটা ছিৰিজে বনাই থোৱা আছে আপোনালোকে এই ভিডিঅ'খিনি খালি মোৰ চেনেলটোত গৈ আপোনালোকে চালেই হ'ল নেক্সট কুৱেশ্যন নম্বৰ 48 কমপ্লিট দ্য ফলোইং চেণ্টেন্স উইথ দ্য কাৰেক্ট প্ৰনাউন বহাবলৈ কৈছে দিছ ইজ দ্য বেষ্ট ডেছ উই কেন ডু ডেট হু হোম হুইচ চ' এইটো আপোনালোকৰ কাৰণে হোমৱৰ্ক থাকিল এইটোৰ আনচাৰ আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব আৰু যদিহে কোনোবাই নাজানে মোক সেইটোও জনাই দিব মই নেক্সট ভিডিঅ'টো ইয়াৰ আনচাৰটো কৈ দিম নেক্সট কুৱেশ্যন নম্বৰ 49 কমপ্লিট দ্য ফলোইং চেণ্টেন্স উইথ দ্য কাৰেক্ট প্ৰিপজিশ্যন বহাবলৈ কৈছে ইউ উইল হেভ টু পুল ডেছ টুগেডাৰ themself, himself, yourself, you. So, your correct answer কি হ'ব yourself. You will have to pull yourself together. আৰু আজিৰ ভিডিঅ'টো একেবাৰে শেষৰটো কুৱেশ্যন নম্বৰ 50. What is the superlative form of shy? Shy superlative formটো কি হ'ব? আজিৰ ভিডিঅ'টোৰ কাৰণে ইমানেই আছিল নেক্সট ভিডিঅ'টো লগ পাম কুৱেশ্যন নম্বৰ 51ৰ পৰা আপোনালোকে তাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি যাবলৈ খালি নাপাহৰিব থেংক ইউ ফৰ ৱাচিং